এতিয়া আমি ক্লাছ 8-ৰ 9.2 171 পেজ নম্বৰত থকা 8 নম্বৰ কুৱেশ্যন কেইটা আমি আলোচনা কৰিম। কি দিয়া আছে উপযুক্ত অভেদ ব্যৱহাৰ কৰি তলৰ সমস্যাবোৰ সমাধান কৰা। 1 নম্বৰটো দিয়া আছে এখন আয়তাকৃতি খেলপথাৰৰ দিশ x+8 মিটাৰ প্ৰস্থ দিঘতকৈ 3 মিটাৰ কম খেলপথাৰখনৰ কালি উলিওৱা। তো দিঘ আৰু প্ৰস্থ আমাক দিয়া আছে, আমাক কালি উলিয়াব দিছে। ঠিক আছে, আমি 1 নম্বৰটো কৰি চাওঁ। আমাক কি দিয়া আছিল, দিঘ আমাক দিয়া আছিল x+8 মিটাৰ আৰু প্ৰস্থ দিয়া আছিল কি দিঘতকৈ 3 কম, মানে দিঘটো যদি x+8 3 কম মানে কি -3 মিটাৰ। কি হ'ব x+8 - 3 কৰিলে কিমান পাম, 8ৰ পৰা 3 বিয়োগ কৰিলে 5 পাম। তো x+5 মিটাৰ। এতিয়া আমি জানো যে দিঘ পূৰণ প্ৰস্থ, কালি উলিওৱাৰ সূত্ৰটো হ'ল দিঘ পূৰণ প্ৰস্থ। দিঘ আছে x+8, প্ৰস্থ আছে x+5। এতিয়া চোৱা, আমি অভেদ কি ব্যৱহাৰ কৰিছোঁ চোৱাচোন, x+a মানে যিটো আমাৰ x+8 আছিল, 8ক আমি a বুলি ধৰিছোঁ আৰু 5ক আমি b বুলি ধৰিছোঁ। তাৰমানে কোনটো অভেদ, x+a x+b = x² a + bx + ab, এই অভেদটো ব্যৱহাৰ কৰিছোঁ। ঠিক আছে, এতিয়া এই অভেদ মতে আমি কৰিম। x+a মানে কি x+8, x+b মানে কি x+5। ঠিক আছে, এতিয়া আমি এই সূত্ৰ মতে আমি কৰিম। ইয়াতে আছে x², ইয়াতেও কি হ'ব x² প্লাছ কি হ'ব ইয়াতে a + b, a হ'ল 8 b হ'ল 5, এইটো যদি a এইটো যদি b তেতিয়াহ'লে কি হ'ব 8 + 5 x প্লাছ ab আছে a × b, তাৰমানে কিমান হ'ব 8 × 5 x² প্লাছ 8 + 5 কিমান 13, তো 13x প্লাছ 8 × 5 40, কি হ'ব মিটাৰ স্কুৱেৰ বা বৰ্গমিটাৰ লিখিব পাৰা। ঠিক আছে, মিটাৰ স্কুৱেৰ বা বৰ্গমিটাৰ একেই হয়। 2 নম্বৰটো চোৱা, এখন বৰ্গাকৃতি বাগিচাৰ দিশ 2x + 1/4 মিটাৰ, বাগিচাখনৰ কালি নিৰ্ণয় কৰা। আমাক দিশ দিয়া আছিল 2x + 1/4 মিটাৰ। এতিয়া আমাক যিটো বৰ্গৰ বুলি কৈছে, গতিকে বৰ্গৰ কালিৰ সূত্ৰটো আমি কৰিম। বৰ্গৰ কালিৰ সূত্ৰটো কি দিশ স্কুৱেৰ। ঠিক আছে, মানে দিশ পূৰণ দিশ। দিশ স্কুৱেৰ হ'লে কি দিশটো আমাৰ কিমান আছে 2x + 1/4, স্কুৱেৰ আছে কাৰণে আমি হোল স্কুৱেৰ দিছোঁ। ইয়াতে কি হ'ব মিটাৰ আছে, গতিকে মিটাৰ স্কুৱেৰ হ'ব। এতিয়া আমি অভেদ ব্যৱহাৰ কৰিম। এটা চোৱা, এইটোক যদি আমি a বুলি ধৰোঁ আৰু এইটোক যদি আমি b বুলি ধৰোঁ, তেতিয়াহ'লে কি অভেদটো কি ব্যৱহাৰ হ'ব ইয়াতে a + b হোল স্কুৱেৰ। অভেদ a + b হোল স্কুৱেৰ। a + b হোল স্কুৱেৰ মানে কি a² + 2ab + b²। তো এই অভেদটো আমি ব্যৱহাৰ কৰিম এইখিনিত। a + b হোল স্কুৱেৰ মানে আমি কি লিখিব পাৰোঁ 2x + 1/4 হোল স্কুৱেৰ = কি আছে a², এইটো a এইটো b, কি হ'ব 2x² প্লাছ 2ab আছে, গতিকে 2ab 2 × 2x × 1/4 প্লাছ b² হ'লে কি হ'ব 1/4 হোল স্কুৱেৰ। 2x² কৰিলে কি পাম 2 × 2 = 4 4x² প্লাছ 2 × 2 = 4 4x × 1/4 প্লাছ 1/4ক স্কুৱেৰ কৰিলে কি হ'ব 4² মানে কি 16, তো 1/16। এতিয়া চোৱা, ইয়াৰে 4 এটা ইয়াৰে 4টো আমাৰ কটাকটি গ'ল। ইয়াতে থাকিল কি 4x² প্লাছ ইয়াত ৰ'ল আমাৰ x প্লাছ 1/16 মিটাৰ স্কুৱেৰ। 3 নম্বৰটো চোৱা, এজন খেতিয়কে পথাৰত দুডোখৰ বৰ্গাকৃতিৰ মাটিত জহা ধান আৰু বৰা ধানৰ খেতি কৰিলে। জহা ধানৰ খেতি কৰা মাটিডৰাৰ দিশ বৰা ধানৰ খেতি কৰা মাটিডৰাতকৈ 5 মিটাৰ বেছি। দুয়োডৰা মাটিৰ কালিৰ পাৰ্থক্য উলিওৱা। এইটো আমি কৰি চাওঁ। আমি বৰা ধানৰ মাটিৰ কালি আমি লিখিলোঁ x² মিটাৰ স্কুৱেৰ। ঠিক আছে, তো জহা ধানৰ মাটিৰ কালি কি কৈছিল যে আমাক 5 বেছি বুলি কৈছিল, গতিকে x + 5 হোল স্কুৱেৰ। দুয়োটাৰে পাৰ্থক্য উলিয়ালে কি কৰিম আমি এইটোৰ পৰাই এইটো মাইনাছ কৰি দিম, মানে জহা ধানৰ পৰাই বৰা ধানৰ কালিটো আমি মাইনাছ কৰিম, তেতিয়া আমি পাৰ্থক্যটো উলিয়াব পাৰিম। ঠিক আছে, x + 5 হোল স্কুৱেৰ মাইনাছ x²। এতিয়া চোৱা, সেইটোক আমি কি অভেদ ব্যৱহাৰ কৰিব পাৰিম a² - b² এই অভেদটো।
কি হ'ব a প্লাছ b আৰু a মাইনাছ b তো চোৱা এইখিনিক আমি কি ধৰিম a ধৰিম এইখিনিক আমি b ধৰিম মানে a স্কুৱেৰ মাইনাছ b স্কুৱেৰ কি হ'ব a প্লাছ b a কিমান আছে x প্লাছ 5 হ'ল a আৰু চোৱা a x প্লাছ 5 a প্লাছ b এইটো x টো হ'ল আমাৰ b আকৌ এবাৰ কি হ'ব a মাইনাছ b a কিমান x প্লাছ 5 মাইনাছ b কিমান x এতিয়া চোৱা এটা আমি ব্ৰেকেট কেইটা উঠাম x প্লাছ 5 প্লাছ x প্লাছ 5 প্লাছ x প্লাছ 5 মাইনাছ x প্লাছ 5 মাইনাছ x এটা x আৰু x দুটা আছে যোগ কৰিলে কি হ'ব টুৱাইজ x প্লাছ 5 ইয়াতে চোৱা ইয়াতে মাইনাছ x আছে ইয়াতে প্লাছ x আছে কটাকটি গ'ল কি থাকিল 5 এতিয়া চোৱা এই 5টো কি হ'ব আমাৰ এই দুটা সংখ্যাৰ লগত কি হ'ব পূৰণ হ'ব 5ৰে টুৱাইজ x ক পূৰণ কৰা কি হ'ব 5 দুগুণ 10x প্লাছ 5 5 গুণ 25 আৰু মিটাৰ স্কুৱেৰ এইটো হ'ব এনসাৰটো 6 নম্বৰটো চোৱা যদি 1 বৰ্গ মিটাৰ বেৰত ৰং কৰোতে 9 টকা খৰচ হয় তেন্তে 107 মিটাৰ দীঘ আৰু 93 মিটাৰ প্ৰস্থৰ বেৰ এখন ৰং কৰিবলৈ কিমান টকাৰ প্ৰয়োজন হ'ব সো ইয়াতে আমাক দীঘ আৰু প্ৰস্থ আমাক দিয়া আছে আমি বেৰখনৰ কালি কেনেকৈ উলিয়াম দীঘ পূৰণ প্ৰস্থ কৰি আমি কালি উলিয়াম সো আমাক দীঘ দিয়া আছিল 107 মিটাৰ প্ৰস্থ দিয়া আছে 93 মিটাৰ বেৰখনৰ কালি কি হ'ব দীঘ পূৰণ প্ৰস্থ দীঘ আছে 107 পূৰণ প্ৰস্থ কিমান 93 এতিয়া চোৱা ইয়াক আমি 107ক আমি কি হিচাপত লিখিব পাৰো 100 যোগ 7 মানে a প্লাছ b ঠিক আছে আকৌ 93 কেনেকৈ লিখিব পাৰো 100 বিয়োগ 7 তো এতিয়া চোৱা আমি কি কৰিব পাৰিম এটুক যদি a বুলি ধৰো এটু a এটু b এৰো এটু a এটু b মানে a প্লাছ b a মাইনাছ b তাৰ মানে কোনটো অভেদ ব্যৱহাৰ হ'ব ইয়াতে a স্কুৱেৰ মাইনাছ b স্কুৱেৰ ঠিক আছে a স্কুৱেৰ মাইনাছ b স্কুৱেৰ অভেদ ব্যৱহাৰ কৰি এটা চোৱা কি লিখিব পাৰিম a স্কুৱেৰ হলে কি হ'ব 100 স্কুৱেৰ মাইনাছ b স্কুৱেৰ হলে কি হ'ব 7 স্কুৱেৰ 100 স্কুৱেৰ কৰিলে কি হ'ব ইয়াতে একক স্কুৱেৰ কৰিলে 1 হ'ব দুটা শূন্য আছে চাৰিটা হৈ যাব 1 2 3 4 মানে 10000 আকৌ 7ক স্কুৱেৰ কৰিলে কি হ'ব 49 49 মিটাৰ স্কুৱেৰ তো 10000 পৰা 49 বিয়োগ কৰা কিমান থাকিব 9951 মিটাৰ স্কুৱেৰ এতিয়া আমি উলিয়াম সো আমাক কি দিয়া আছিল যে 1 বৰ্গ মিটাৰত খৰচ হয় 9 টকা গতিকে এই 9951 মিটাৰত কিমান খৰচ হ'ব এই 9ৰে 9951ক পূৰণ কৰি দিম কিমান হ'ব 89559 টকা এই পেজ নম্বৰ 172 5 নম্বৰটো চোৱা 197 মিটাৰ দৈৰ্ঘ্যৰ বৰ্গাকৃতি পথাৰ এখনৰ কালি উলিওৱা এইটো আমি কৰি চাওঁ সো আমাক দিশ কিমান দিয়া আছে 197 মিটাৰ এতিয়া আমাক বৰ্গাকৃতিৰ পথাৰৰ কথা কৈছে তো বৰ্গৰ কালি উলিওৱাৰ সূত্ৰটো কি দিশ স্কুৱেৰ হয় তাৰ মানে 197 মিটাৰ স্কুৱেৰ হ'ব আমাৰ গতিকে চোৱা পথাৰখনৰ কালি কি হ'ব 197 হোল স্কুৱেৰ মিটাৰ স্কুৱেৰ যেহেতু দিশ স্কুৱেৰ হয় বৰ্গৰ কালি উলিওৱাৰ সূত্ৰটো এতিয়া আমি এইটো কেনেকৈ লিখিব পাৰিম 200 - 3 আমি লিখিব পাৰিম 200 - 3 হোল স্কুৱেৰ মিটাৰ স্কুৱেৰ এতিয়া চোৱা ইয়াতে আমি কি অভেদ ব্যৱহাৰ কৰিব পাৰিম এইটোক যদি আমি ধৰো a বুলি ইতিনিক যদি ধৰো b বুলি a - b হোল স্কুৱেৰ গতিকে চোৱা অভেদ a - b হোল স্কুৱেৰ ব্যৱহাৰ কৰি কি হ'ব a স্কুৱেৰ মাইনাছ টুৱাইজ ab প্লাছ b স্কুৱেৰ a স্কুৱেৰ মানে কি হ'ব 200 স্কুৱেৰ মাইনাছ 2 * 200 * 3 মানে টুৱাইজ ab এটা চোৱা a স্কুৱেৰ মাইনাছ টুৱাইজ ab টুৱাইজ ab 2 পূৰণ a ৰ মান কিমান 200 আছে b ৰ মান কিমান 3 আছে প্লাছ b স্কুৱেৰ মানে কি হ'ব 3 স্কুৱেৰ এতিয়া 200ক স্কুৱেৰ কৰিলে কি পাম 2ক যদি আমি স্কুৱেৰ কৰোঁ কিমান পাম 2 দুগুণ 4 দুটা শূন্য আছে চাৰিটা শূন্য হৈ যাব 1 2 3 4 মানে হ'ব কিমান 40000 ইয়াতে আকৌ 200ৰ লগত 2 পূৰণ কৰিলে 400 400ৰ লগত 3 পূৰণ কৰিলে 1200 যোগ 3ক স্কুৱেৰ কৰিলে কিমান 9 মিটাৰ স্কুৱেৰ এতিয়া এইখিনি কৰি আমি কিমান পাম 38809
মিটাৰ স্কুৱেৰ। চোৱা 6 আৰু 7টো মই কৰি দিয়া নাই, তোমালোকে কৰিবা এটা অভেদ ব্যৱহাৰ কৰি। যদি নোৱাৰা জনাবা, মই কৰি দিম, ঠিক আছে। এতিয়া 8 নম্বৰটো চাওঁ, a - b = 10 আৰু ab = 11 হ'লে a + b ৰ মান নিৰ্ণয় কৰা। সো আমাক কি দিয়া আছিল যে a - b = 10। a - b ক আমি কি লিখিলোঁ, a - b হোল স্কুৱেৰ = কি হ'ব 10 স্কুৱেৰ। এতিয়া a - b হোল স্কুৱেৰৰ সূত্ৰটো কি হ'ব, a স্কুৱেৰ - 2ab + b স্কুৱেৰ = 100 স্কুৱেৰ কৰিলে কি পাম, 10 স্কুৱেৰ কৰিলে কি পাম, 100 পাম। এতিয়া চোৱা a স্কুৱেৰ - 2 * ab ৰ মান আমাক কি দিয়া আছিল, ab আমাক দিয়া আছিল 11 বুলি। গতিকে ab ৰ ঠাইত লিখিলোঁ 11 + b স্কুৱেৰ = 100। a স্কুৱেৰ - 2 * 11 কিমান, 22 + b স্কুৱেৰ = 100। এতিয়া a স্কুৱেৰ + b স্কুৱেৰ এটা ছাইডত ৰাখিলোঁ, ইয়াতে কি আছিল 100। এই যিটো -22 আছে এইটো আমি সমান চিনডালৰ বাও চাইডে লৈ আহিলোঁ। এতিয়া মাইনাছ আছে, এইফালে আনিলে প্লাছ হৈ যাব, 100 + 22। তাৰমানে a স্কুৱেৰ + b স্কুৱেৰৰ মান কি পাম আমি, 122। কি পালোঁ, a স্কুৱেৰ + b স্কুৱেৰৰ মান 122। এইটো আমি সমীকৰণ a বা 1 বুলি আমি ধৰি লৈছোঁ। তাৰপিছত আকৌ এবাৰ কি কৰিম, a + b হোল স্কুৱেৰ। এবাৰ কৰিলোঁ আমি a - b হোল স্কুৱেৰ, এবাৰ কৰিম a + b হোল স্কুৱেৰ। কি হ'ব, a স্কুৱেৰ + 2ab + b স্কুৱেৰ। তো এতিয়া চোৱা a স্কুৱেৰ + 2ab, 2ab টো আমি এইটো চাইডে লিখিছোঁ, মানে a স্কুৱেৰ + b স্কুৱেৰ কৰিছোঁ + 2ab কৰিছোঁ। এতিয়া চোৱা a স্কুৱেৰ কিমান পাইছিলোঁ, a স্কুৱেৰ + b স্কুৱেৰ আমি কি পাইছিলোঁ, 122 পাইছিলোঁ। চ' আমি a স্কুৱেৰ আৰু b স্কুৱেৰ একেলগ কৰিছোঁ, কাৰণ ইয়াতে আমি a স্কুৱেৰ আৰু b স্কুৱেৰৰ মান পাইছোঁ 122, সেইকাৰণে a স্কুৱেৰ + b স্কুৱেৰ কিমান 122 যোগ 2 পূৰণ ab ৰ মান কিমান দিয়া আছিল, আমাক দিয়া আছিল ab = 11 বুলি। গতিকে ab ৰ ঠাইত 11 আমি লিখি দিছোঁ। এতিয়া চোৱা 122 যোগ 11 লগত 2 পূৰণ কৰিলে 22 কিমান হ'ল, 144। তাৰমানে a + b হোল স্কুৱেৰৰ মান পালোঁ 144। এতিয়া ইয়াৰ যদি আমি স্কুৱেৰটো উঠাই দিওঁ কি হ'ব, a + b ৰুট-অভাৰত আহিব, √144। এতিয়া আমি কি কৰিম, a + b মান এতিয়া আমি কি পাম, এই যদি আমি 12ক যদি স্কুৱেৰ কৰোঁ, 12 পূৰণ 12 কৰোঁ কিমান পাম, 144 পাম আমি, ঠিক আছে। গতিকে